নমস্কাৰ সকলোকে নতুন এটি ভিডিঅ' মাজলৈ স্বাগতম জনাইছোঁ বৰ্তমান ঘৰতে আছোঁ ক'লৈকো যোৱা নাই আৰু গৰমো বহুত পৰিছে আজি আৰু এতিয়া সন্ধিয়া হৈ হৈ আহিছে ভাবিলোঁ এই সন্ধিয়া সময়ত মই আপোনালোকক এটা গুৰুত্বপূৰ্ণ কথা কওঁ মই মোৰ চিন্তা ফালৰ পৰা কওঁ আপোনালোকে কিভাৱে নাজানো আপোনালোকে আপোনালোকৰ চিন্তাৰ ফালৰ পৰা আপোনালোকে নিশ্চয় কমেণ্ট বক্সত জনাব চাওক সৰুৰ পৰাই শুনি আহিছোঁ বোলে জীৱনত কিবা এটা পাব হ'লে কিবা এটা হেৰুৱাব লাগিব এই কথাষাৰ আপোনালোকে কিমান গ্ৰহণযোগ্য বুলি ভাবে মই নাজানো মই যদি কওঁ মই ইয়াক মানে গ্ৰহণ নকৰোঁ মোক যদি কোনোবাই সোধে এইটোক লৈ যদি কোনোবাই সোধে জীৱনত কিবা এটা পাব হ'লে কিবা এটা হেৰুৱাব লাগিব ইয়াৰ ওপৰত তুমি কি ক'বা বুলি যদি মোক কোনোবাই সোধে তেন্তে মই এটাই কথা ক'ম জীৱনত কিবা এটা পাব হ'লে আমি কোনেও একো হেৰুৱাব নালাগে জীৱনত কিবা এটা পাব হ'লে কিবা এটা কৰিব লাগিব আজি মই যি কৰি আছোঁ যি পাইছোঁ মই তাতোতকৈ যদি বেছি কিবা এটা বিচাৰিছোঁ তেন্তে মই যি আজি কৰি কিনে যি পাই আছোঁ তাতোতকৈ যদি মোক বেছি কিবা এটা লাগে তেতিয়াহ'লে মই আৰু বেছি কিবা এটা কৰিব লাগিব তাৰ বাবে মই কিবা এটা হেৰুৱাব নালাগে সেইটো মোৰ চিন্তাৰ ফালৰ পৰা কওঁ বাকী আপোনালোকেও ভাবি চিন্তি চাব চবৰে বিবেক আছে গতিকে আপোনালোকে বিবেকৰো চিন্তা কৰি কথাখিনি নিশ্চয় মানে ইয়াৰ যি আনচাৰ দিব বিচাৰে আপোনালোকে কমেণ্টত দিব বুলি মই আশা কৰিলোঁ কৈছোঁ এই গড় ঘৰতে আছোঁ আজি ক'লৈকো যোৱা নাই আৰু এতিয়া সন্ধিয়া যিহেতু হৈ আহিছে আমি আমিতো গাঁৱলীয়া হয় ঘৰত কুকুৰা হাঁহ এনেকুৱাও মানে মানে পোহপাল দিওঁ মানে পোহপাল কৰোঁ আৰু এতিয়া হাঁহবিলাক ঘৰলৈ আহিছে বান্ধিব লাগিব আৰু গঁৰালত মই হাঁহখিনি দেখাইছোঁ সৰু হাঁহো আছে ডাঙৰ হাঁহো আছে এইটো গঁৰাল হয় দেখিছে এইটোকে গঁৰাল বুলি ক কোৱা হয় ইয়াতে হাঁহ কুকুৰা মানে সকলোখিনি বন্ধা হয় ইয়াতে আৰু এই গামলাটোত দানা দিয়া আছিলে খাই এডালে আৰু ডাঙৰ হাঁহকেইটা এইকেইটা এটাতে পাঁচশ টকামান হৈ যায় এটা হাঁহ দেখিছে আকেইটা নতুন পোৱালি এইকেইটা প্ৰায় এমাহৰ ওচৰাচি হ'ল আৰু এমাহৰ ওচৰা চে ইমানখিনি ডাঙৰ হয়গৈ সেইকেইটা ভয়ত পলাই গৈছে আমি যিহেতু গাঁৱলীয়া মানুহ গাঁৱত বসবাস কৰোঁ আৰু সেইটো কাৰণে কুকুৰা হাঁহ মানে পোহোঁ মানে কেতিয়াবা নিজৰ ঘৰতে ধৰক খাবলৈ লাগে আৰু কেতিয়াবা দুই এটা বিক্ৰী কৰিলে মানে দুই এটকা পোৱা যায় আৰু তেল নিমখৰ খৰচ এটা ওলায় আৰু আপোনালোকৰ যদি ঠাই ঠাইবিলাক যদি সুবিধা হয় বা দুই এটা কুকুৰা হাঁহ পুহিব পুহিবলৈ যদি পাৰে নিশ্চয় আপোনালোকে পুহিব কাৰণ অকল মানুহ মানে ঘৰতে এনেই সোমাই থাকি লাভ নাই দুই এটা যদি কুকুৰা হাঁহো যদি আপোনালোকে ৰাখে তাৰ পৰাও কেতিয়াবা আপোনালোকে দুই এটকা উলিয়াবও পাৰিব আৰু তেল নিমখৰ খৰচটো ওলাব তাৰ পৰাই মানে পইচা পাতি লাগে দিয়কচোন কেতিয়াবা একেবাৰে মানে হাত খালী হৈ নাযায় তেতিয়া আৰু কুকুৰা হাঁহৰ লগত লাগি থাকিলে মনটোও অলপ পাতল লাগিব অকল ঘৰখনত মানুহকেইটা থাকিলে ভাল নালাগে নহয় কেতিয়াবা মানে নিজকে বিজি থাকিবৰ কাৰণে নিজৰ মনটোকে ভাল লাগি থাকিবৰ কাৰণে দুই এটা কুকুৰা হাঁহ পুহিব লাগে গতিকে সকলোৱে পুহিব দুই এটকা খৰচো ওলাই থাকিব আৰু মনবোৰ ভাল লাগি থাকিব ৰাতিপুৱা গধূলি শুই উঠি মানে মানে ভাল লাগে আপতাল কৰি তেনেকৈ মানে এইখিনিয়ে কথা ক'লোঁ বাকী প্ৰথমতে যিটো কথা কৈছিলোঁ কিবা এটা পাব হ'লে কিবা এটা হেৰুৱাব লাগিব তাৰ ওপৰত আপোনালোকে কি ক'ব বিচাৰে আপোনালোকে মইতো মোক যদি কোনোবাই সোধে ইয়াৰ ওপৰত কি ক'ম মই ক'লোঁৱেই আপোনালোকে কি ক'ব বিচাৰে নিশ্চয় কমেণ্ট বক্সত জনাব তো আজিলৈ ইমানতে আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ